শিবসাগৰত বাছ মালিক সন্থাৰ প্ৰতিবাদ, চৰকাৰৰ ভূমিকাক লৈ ক্ষোভিত সন্থা। কোভিড অতিমাৰীৰ বাবে আন্তঃৰাজ্যিক চলাচল বন্ধ হৈ থকাৰ বাবে তথৈবচ অৱস্থাৰ সন্মুখীন হৈছে বাছ মালিক আৰু চালকসকল। চৰকাৰে নতুন এছঅপি জাৰি কৰি আন্তঃজিলা যাতায়াত খুলি দিছে যদিও ৰাজহুৱা পৰিবহণ ব্যৱস্থা বন্ধ ৰখা হৈছে। সেয়েহে শিৱসাগৰতো তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বাছ মালিক আৰু চালকসকলে। আজি যদি আপুনি আমাৰ অৱস্থাটো আচলতে বহুত শোচনীয়। আমি লাষ্ট দুই বছৰৰ পৰা আচলতে আমাৰ অৱস্থা মানে একেবাৰে নাইকিয়া নিচিনা হ'ল। যি মানুহৰ আমাৰ বাছৰ মালিকখিনি যিখিনি সাঁচতীয়া ধন সম্পত্তি যি আছিলে আচলতে সকলোখিনি শেষ হ'ল বুলি ক'লেও মিছা কোৱা নহয়। আজি যদি দেখা যায় আমি লাষ্ট দুই বছৰৰ পৰা আমি অকল ছাৰ্ভাইভে কৰি আছোঁ, কৰোণাৰ নামত কেৱল আমাকে হাৰাশাস্তি বেছিকৈ কৰা হ'ল বুলি ক'লেও মিছা কোৱা নহয়। আজি সকলো খোলা, কিন্তু আমাৰ কেৱল যাত্ৰীবাহী বাছখিনিহে আজিৰ সময়ত বন্ধ ৰখা দেখা গৈছে। যি সময়ত আমাৰ ড্ৰাইভাৰ কণ্ডাক্টৰ হেণ্ডিমেনকে ধৰি আমি চাৰিটা পৰিয়াল আচলতে আমি বৰ কষ্টৰেহে চলি আছোঁ। কোনো আৰু দ্বিতীয় কথা হৈছে কি, আমাৰ চৰকাৰৰ ফালৰ পৰা যদি আপুনি চাবলৈ যায় তেওঁলোকক কিন্তু আমাক কোনো ধৰণৰ ছাবচিডি বা কিবা একো দিয়া দেখা পোৱা নাই। আজি ফাইনেন্সৰ টেনচন, ফাইনেন্সে সকলো সময়তে আমাক তাগাদা মাৰি আছে বুলি ক'লেও মিছা নহয়। দ্বিতীয় কথা হ'ল কি, চৰকাৰে তেওঁলোকৰ যিখিনি ইনকাম যেনে ৰোড টেক্সেই হওক, পাৰ্মিটেই হওক, হেৰিয়ে হওক, সকলোখিনি কিন্তু আমি দি থাকিবলগীয়া আছে। তেওঁলোকে কিন্তু আমাক একো এৰি দিয়া নাই। তেওঁলোকে আজি আপুনি যদি চাবলৈ যায় ইলেকশ্যনৰ পইচা হওক বা আগৰবাৰ আমি যিখিনি ধৰি লওক কৰোণাৰ সময়ত আমি যিখিনি সহায় কৰিছিলোঁ তাৰ বাবে পাবলগীয়া আমি প্ৰাপ্য আজিলৈকে কিন্তু একো পোৱা নাই। কিন্তু চৰকাৰে আমাক একো নিদিয়ে, কিন্তু আমাৰ পৰা যিখিনি আমি দিবলগীয়া সেইখিনি কিন্তু তেওঁলোকে টানি আজৰি ল'বই। আজি আপুনি চাব নতুন এছঅপি দিয়ে 50% যাত্ৰী কঢ়িয়াব লাগে বুলি কয়। 50% যাত্ৰী এখন ইমান ডাঙৰ বাছ এখনে কেনেকৈ কঢ়িয়াব সেই সম্যক জ্ঞানখন কিন্তু তেওঁলোকৰ পৰিবহণ বিভাগৰ নাই। আৰু যদি আপুনি আধাতকৈ এটা যাত্ৰীও বেছি বহায় তেতিয়া তেওঁলোকে 2000 টকাকৈ ফাইন কাটে। আগৰ বহুত মানুহৰ কাটিছে, আমাৰ অৱস্থা আমাৰ সেই তেনেকুৱাই। কাৰণ যিখন বাছে মাহটোত 2000 টকা ইনকাম নিদিয়া হৈছে সেই বাছখনক কিন্তু এদিনত 2000 টকাকৈ ফাইন কাটিছে। আপোনালোকে নিজে চিন্তা কৰি চাওক তেতিয়াহ'লে। আৰু দ্বিতীয় কথা হৈছে কি, 67 টকা যেতিয়া হৈ আছিলে তেতিয়া সেই সময়ত আমি আমাৰ ভাড়া বৃদ্ধিৰ বাবে আমি যুঁজিছিলোঁ। যুঁজি পেলাই 67 টকা যেতিয়া তেলৰ লিটাৰ হৈ আছিলে তেতিয়া আমাক ভাড়াখিনি বৃদ্ধি কৰি দিয়া হৈছিলে। কিন্তু আজি যদি আপুনি চাবলৈ যায় 95 টকা লিটাৰত এখন গাড়ী কিদৰে আমি চলাম সেই কথাটো কিন্তু বৰ অনুকৰণীয় আচলতে। মানে তেওঁলোকে আচলতে আমাক কিদৰে মানে আচলতে মানে হেৰি কৰিব সেইটো মানে মানে ডাঙৰ কথা। কাৰণ আজি 95 ৰুপিজ পাৰ লিটাৰকে তেল আমি ৰাস্তাত এখন গাড়ী চলাবলৈ যে সক্ষম হ'ম অনাগত দিনত সেইটো কিন্তু আমাৰ মানে এটা সন্দেহ আছে। শিৱসাগৰত সন্মিলিত উজনি অসম বাছ মালিক সন্থাই নতুন এছঅপিক লৈ তীব্ৰ ক্ষোভ প্ৰকাশ কৰাৰ লগতে শীঘ্ৰেই যাত্ৰীবাহী বাছৰ চলাচল খুলি দিয়াৰো দাবী জনাইছে। আৰু ইমানখিনিতে আমি চৰকাৰলৈ এটাই অনুৰোধ জনাম যে বৰ্ধিত হাৰত আমাক বাছখিনি অতি সোনকালে চলাবলৈ আমাক মানে অনুমতি প্ৰদান কৰক। কাৰণ আমি বাছ মালিকসকলেই নহয়, আমাৰ লগত জড়িত থকা তিনিটা পৰিয়াল আজি মানে ছুইচাইড কৰিবলগীয়া অৱস্থা এটাৰ নিচিনা পৰিৱেশ এটা সৃষ্টি হৈছে। গতিকে সোনকালে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে অতি সোনকালে আমাক চলাবলৈ তেওঁলোকে অনুমতি প্ৰদান কৰক। আনহাতে দীৰ্ঘদিন ধৰি বাছ চলাচল বন্ধ হৈ যোৱাত পৰিয়াল চলাবলৈ তথা বেংকক ধন দিবলৈ সমস্যাৰ সৃষ্টি হোৱাৰ কথা উল্লেখ কৰি একাংশ বাছ মালিকে বাছৰ যন্ত্ৰপাতিসমূহ বিকল হোৱা বুলিও ক্ষোভ প্ৰকাশ কৰে। মই হাইড্ৰজেন শিৱসাগৰ জিলা মটৰ শ্ৰমিক ইউনিয়নৰ সভাপতি। ইতিমধ্যে আপোনালোকে সকলোৱে জানে যে 3 মাহ ধৰি সম্পূৰ্ণৰূপে বাছখিনি বন্ধ হৈ আছে। বন্ধৰ ফলত বাছৰ মালিকৰ লগতে মটৰ শ্ৰমিকসকলেও অতিকৈ ক্ষতিগ্ৰস্ত হৈছে, যাৰ ফলত মটৰ শ্ৰমিকসকলে ইতিমধ্যে আত্মখননৰ ব্যৱস্থা ল'বলৈ তেওঁলোকে বাধ্য হৈ গৈছে। গতিকে আমি চৰকাৰক অনুৰোধ জনাওঁ যে এছঅপিত যি আন্তঃজিলা যি খুলি দিছে প্ৰাইভেট বাছবিলাক, প্ৰাইভেট যিবিলাক গাড়ীৰ অনুমতি দিছে, আমাৰ বাছখিনিকো চলাচল কৰি যাত্ৰীসকলৰ লগতে মটৰ শ্ৰমিকসকলক জীৱন নিৰ্বাহত জীয়াই থকাৰ সহায় কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। শিৱসাগৰৰ প্ৰতিবেদক JCC ডিজিটেল। ডেফোডিল কলেজ অফ হর্টিকালচার, ডেফোডিল মাল্টিপার্পাস এডুকেশনাল ট্রাস্ট, অ্যাফিলিয়েটেড আন্ডার ASTU, K3, কামরূপ মেট্রো, আসাম। Admissions open for BSc Honours Horticulture. Apply online, visit www.daffodilhorticall.com. Classes will start from 1st of October. Contact
9854323400 or 7002052356. Scholarship available for meritorious students.